হেল্ল' এভৰিৱান, আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আগৰটো ভিডিঅ'ত কৈছিলোঁ আমি যি ইক'ভিলেজ ৰিজৰ্টখনলৈ যাম বুলি, যিহেতু মানে দুলিয়াজানৰ হয়। আগৰ ভিডিঅ'টো মানে কি আমি গাভৰু দলঙো চাবলৈ গ'লোঁ, সেইটো কাৰণে অলপ ভিডিঅ'টো দীঘল হোৱাৰ কাৰণে সেইটো ভিডিঅ'ত নেদেখালোঁ আৰু সেইকাৰণে আজিৰ ভিডিঅ'টো আকৌ আপোনালোকৰ কাৰণে লৈ আহিছোঁ। আশা ৰাখিছোঁ আপোনালোকে চাই ভাল পাব আৰু সোমাইতো ভালেই লাগিছে ৰিজৰ্টখন। এইটো দেখি আছোঁ বাৰু ফটোবিলাকত, হ'লেও আহিম ভাবি আছিলোঁ আৰু অহা হোৱা নাছিলে, আজি আহিলোঁ আৰু ফাইনেলি। আহিয়ে মানে ফ্ৰণ্টতে এটা চেলফি পইণ্ট আছে, লাভ চিম্বল কেইটা মানে আছে আৰু এনেকৈ ভাল লাগিলে পইণ্টটো, দুটামান ফটো মাৰি ল'লোঁ। তাৰপিছত ব'টিঙো কৰিব পাৰি ইয়াত, আৰু এই জাম্পিঙৰ ব্যৱস্থা আছে ধুনীয়াকৈ। সৰু ল'ৰা ছোৱালীৰ কাৰণেও ভাল, মানে ডাঙৰ মানুহো ধৰক ডাঙৰ কাৰণেতো ভালেই হয়, আৰু সৰু ল'ৰা ছোৱালীও খেলা মানে কিবাকিবিবিলাক আছে আৰু মানে এইবিলাক সিহঁতিও মানে ধুনীয়াকৈ টাইমটো পাছ কৰিব পাৰে আৰু আমনি নলগাকৈ। আমাৰ অলপ আহি পোৱা দেৰিয়ে হ'লহি, অলপ সোনকালে আহি পালে ভালেই মানে, আৰু 2-3টামান বজাত আহি পালে বেছি ভাল হয় মানে। আমাৰ পোৱালিকেইটাৰ বহুত ফূৰ্তি, বাকী দুটাতো ডাঙৰেই, ভাগিন দুটা দেহাটো সৰু হয় সিহঁততকৈ, হ'লেও মানে কি ক'ম আৰু পূৰা মানে ফূৰ্তি কৰিছে সমানে সিহঁতৰ লগত। তাক নিজে উঠিবলৈ লাগে, এৰি দিবলৈও ভয় লাগে। সেয়াই আৰু যিমানখিনি পাৰে উঠিছে, সিহঁতে ধুনীয়াকৈ ফূৰ্তি কৰিছে। বাকী সিহঁতি অকণ ইয়াতে অলপ খেলাই লৈছোঁ। প্ৰথমতে আহি থাকোঁতে সিহঁতৰ যিহেতু আমনি লাগিছে, সেইকাৰণে ইয়াত অকণ খেলি লওক, তাৰপিছত সিফালে যাম আৰু বাকী আপোনালোককো দেখাম। আপোনালোকে চাই থাকিব ভিডিঅ'টো, আশা ৰাখিছোঁ মানে চাই ভাল পাব আৰু। বাকী ফুলবিলাকো অলপ ফুলিছে আৰু এইফালে পিটনিয়াবিলাক ধুনীয়াকৈ ফুলিছে, ফুলিবলৈ লৈছে আৰু ফুলিব মানে আৰু এতিয়া ডিচেম্বৰ জানুৱাৰী টু ফেব্ৰুৱাৰীলৈকে ধুনীয়াকৈ ফুলে মানে আৰু। ই মানে নিজে নোৱাৰেও ভালকৈ, আকৌ ধৰিও দিবলৈ নিদিয়ে, পটককৈ পৰি যাব বুলি ভয়ো লাগে, হ'লেও তেনেকৈয়ে খেলিছে আৰু। সৰুটোলৈ লৈ আহিলোঁ মানে। বাকী দুটাটো ডাঙৰ আৰু সিহঁতে ধুনীয়াকৈ এনজয় কৰিলে, সিহঁতক নধৰিলেও হৈ যায়। বাকী এইটো কি বুলি কয় জানো, এনেকৈ ঘূৰি আছে বহি লৈ মানে দেখিছে নহয় আপোনালোকে, এইটো মানে খুব ভাল পায় মানে ল'ৰাই, ঘূৰা মানে হাঁহি ফূৰ্তি ক'ব নোৱাৰে। খালি মূৰ চুৰ ঘূৰাব বুলিও ভয় লাগে ন বেছিকৈ ঘূৰাবলৈ, সেইকাৰণে অকণমান ঘূৰাই মেলি নমাই দিলোঁ আৰু। সিহঁতক অকণমান খেলাই মেলি এতিয়া এইফালে আহিছোঁ আৰু। বহুত ধুনীয়া হয় ৰিজৰ্ট, ফটোত দেখা নিচিনাই সঁচাকৈ বহুত ধুনীয়া হয়। চববিলাক কাম বাঁহ আৰু কাঠেৰেদি কৰিছে মানে। মই ভালকৈও ভিডিঅ' কৰিব পৰা নাই মানে, ল'ৰাও ইফালে গৈ আছে ন, পটককৈ পৰি যাব বুলিও ভয় লাগে। সেয়া আৰু যি পাৰোঁ কৰিছোঁ, দেখাইছোঁ আৰু আপোনালোকক। ধুনীয়া, আপোনালোকেও কেতিয়াবা মানে টাইম স্পেণ্ড কৰিবৰ কাৰণে ইয়ালৈ আহিব পাৰে। ল'ৰা ছোৱালী থাকিলেও চিন্তা নাই, ধুনীয়াকৈ সিহঁতিও খেলিব পাৰিব, প্লাছ মানে আমি ডাঙৰবিলাকেও এনজয় কৰিব পাৰি আৰু। পূৰা দৌৰিছে মানে ইহঁতি।
ৰেষ্টুৰেণ্টো আছে মানে ইয়াত আপোনালোকে কিবা খাওঁ বুলিলে খাবও পাৰিব মানে আহিছোঁ যেতিয়া মানে কিবা এটা টেষ্ট নকৰাকৈ যাবলৈও ভাল নালাগে ন মানে নকৰাকৈ যাবলৈ ভাল নালাগে নহয় আচলতে মন নাযায় চ' কিবা এটা মানে খাই যাওঁ বুলি ভাবিছোঁ আৰু এইটো কাৰণে ওপৰত মানে কটেজ আছে এনেকৈ বাঁহৰ হয় মানে বাঁহৰটোলৈকে আহি চালোঁ মানে আৰু আমাৰ চিকেন ফ্ৰাইড ৰাইচ আহি গ'ল আমি খাই লওঁ আপোনালোকে চাই থাকক ভিডিঅ'টো ল'ৰা ছোৱালী লৈ জানেই নহয় আৰু ইহঁতি দুটাটো ডাঙৰ হ'ল আমাৰ মানে দেহা কি ক'ম ৰৈ নাথাকে সি তাক লৈ মানে ক'ৰবাত খোৱা বুলি ক'লে চিন্তাই হয় যেনে তেনে মোবাইলটো দি বহাই মোবাইলটো মানে যোনটো সময়ত চাব লাগে সেইটো সময়ত নাচায় এনেই বেলেগ সময়ত চাব বিচাৰে কিন্তু কোনোবা এটা সময়ত যে চাই অকণ বহি থাকিব বুলি ভাবিলে সেইটো সময়ত নাচায় মানে বাকী মানে কটেজৰ ওপৰৰ পৰা দেখি আৰু ছাইডত মানে খ্ৰীষ্টমাছৰ কাৰণে ধুনীয়াকৈ সজাই আছে ডেক'ৰেশ্যন কৰি আছে 25 ডিচেম্বৰৰ কাৰণে ইমানেই আৰু সন্ধিয়াও হৈ আহিল আমি সোনকালে মানে খাই বৈ তাৰপিছত গুচি আহিলোঁ আৰু ভাল লাগিলে ৰিজৰ্টখন কোনোবা নাই যোৱা যদি যাব পাৰিব দুলিয়াজানত আছে এখন যি ইক'ভেলি ৰিজৰ্ট বহুত দিনৰ পৰা ইয়াত আহিম ভাবি আছিলোঁ আজি আহা হ'ল আৰু ভালেই লাগিলে আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে লগতে কোনোবাই যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইবো কৰি দিব লগতে কাষতে থকা বেল আইকনটো টিপি দিব তেতিয়া মোৰ ভিডিঅ' আহিবলগীয়া ন'টিফিকেশ্যনসমূহ সোনকালে পাই থাকিব আৰু আপোনালোকে ত' সেয়াই আৰু আজিলৈ তেনেহ'লে আজি সামৰোঁ আৰু ভিডিঅ'টো পুনৰ এটা নতুন ভিডিঅ' লৈ অহাৰ আশাৰে বাই বাই